গুড মৰ্ণিং বন্ধুসকল, এতিয়া পুৱা 9:30 বাজিছে। দেউতা আৰু মই দাঁতৰ ডক্টৰৰ ওচৰলৈ আহিছোঁ, মঞ্জিল গোস্বামী ছাৰৰ ওচৰলৈ আহিছোঁ। ছাৰ আজিকালি মনীষা বেকাৰীৰ ওপৰত বহে। আগতে বাৰু তেওঁ চেম্বাৰখন সোঁ ছাইডে আছিলে, এতিয়া তেওঁ বাওঁ ছাইডে লৈ আহিলে। যোৰহাটবাসী, ঠাইখিনি চিনাকি যেন লাগিছেনে, ধৰিব পাৰিছেনে কোনখিনি ঠাই? এয়া বৰুৱা চাৰিআলিতকৈ অকণমান আগলৈ আহি পেলাই এয়া ভিতৰৰ পৰিৱেশ, মানুহ বৰ বিশেষ নাই। ইয়াতে চেনিটাইজাৰ এইবোৰ আছে বাৰু ভালকৈ। টাউনৰ পৰা আহি পালোহি, এতিয়া দুপৰীয়া 1 বাজিছে। যাওঁতে একো খাই নগ'লো, লৰালৰিকৈ গ'লো ৰাতিপুৱাই। ভোক লাগিছে আৰু ভাত খামগৈ আৰু এতিয়া। তাৰ আগতে আপোনালোকক কিবা এটা দেখুৱাব খুজিছোঁ, বলকচোন চাওঁ। এই ধুনীয়া গছজোপা আপোনালোকক দেখুৱাব খুজিছিলোঁ, এটা টাবত এনেকৈ আগফালে বাৰাণ্ডাত ৰাখি দিছোঁ। বৰ ধুনীয়া লাগিছে গছজোপা ন। ভাত পানী খাই আকৌ আবেলি দেউতাৰ লগত মই টাউনলৈ বুলি অকণমান ওলাই আহিছোঁ। সেইদিনাখন ইনভাৰ্টাৰটো কিনিছিলোঁ নতুনকৈ, আৰু বেটেৰীটো অকণমান বেয়া হৈ আছিলে, সেইবাবে ভাবিলোঁ নতুনকৈ বেটেৰীটো কিনি পেলাওঁ। এয়া আমি আহি আছোঁ টাউনলৈ বুলি। আহি আহি আমি যোৰহাট নগৰৰ মাজমজিয়াত উপস্থিত হৈছোঁ। আমি যোৰহাট নগৰৰ কেন্দ্ৰবিন্দু ভোগদৈ দলংখনৰ ওপৰত উপস্থিত হৈছোঁহি। এয়া দলংখনৰ তলেদি বৈ গৈছে ভোগদৈ নদীখন, আৰু আমি এতিয়া গড়ালিলৈ যাম। এয়া গড়ালিত আমি উপস্থিত হ'লোহি, আৰু আমি মোহনেন কোম্পানী ইলেক্ট্ৰিকেলৰ দোকানখনলৈ আহিছোঁ। তাৰ ঠিক ওপৰতে আছে ফেশ্বন গেলাৰী আৰু গ্ৰিল অফ পাঞ্জাবখন, আৰু তাৰ ছাইডত আছে এম পি জুৱেলাৰীখন। আপোনালোকক মই দোকানখনৰ ভিতৰ ভাগটো অকণমান দেখুৱাবলৈ চেষ্টা কৰিম। ইয়াতে ভালদৰে তেওঁলোকে চেনিটাইজাৰ এইবোৰ ব্যৱস্থা ৰাখিছে, আৰু দোকানখনত সকলো বস্তু, ইলেক্ট্ৰিকেলৰ সকলো বস্তুৱে পোৱা যায়। আপোনালোকে এবাৰ আহি চাবচোন। আৰু এই সন্মুখভাগ দোকানখনৰ এইখন পিঞ্চ' ৱাল্ছৰ ছেকেণ্ড গেট সম্ভৱ। এই দোকানখনৰ লগত আমাৰ এটা ঘৰুৱা সম্পৰ্ক আছে। এই দোকানখনৰ পৰাই মামায়ে কৰ্মজীৱনৰ পাতনি মেলিছিল। পিছে বৰ্তমান তেওঁ যোৰহাট চিকিৎসা মহাবিদ্যালয়ত ইলেক্ট্ৰিকেল বিভাগত কৰ্মৰত। এয়া আমি বেটেৰী লৈ ঘূৰিলোঁ আৰু আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ গড়ালিৰ বাওঁ ছাইডটো। সোঁ ছাইডটো বেলেগ এদিন দেখুৱাম বাৰু। এইখন ভি মাৰ্ট দেখিছেনে, ইয়াতে কম মূল্যত বস্তুবোৰ ভাল ভাল বস্তু পায়। মই গৈছোঁ, আপোনালোকো আহিছেনে বাৰু? আৰু এইখন হ'ল ফুড ভিল্লা ৰেষ্টুৰেণ্ট। আমাৰ যোৰহাট নগৰখন অতি মৰমৰ। এইখন বিজি, আপোনালোকক অতি সোনকালে ৰেষ্টুৰেণ্টৰ ব্লগ দিম বাৰু। দিয়া হোৱা নাই এতিয়ালৈকে, মই টাউনলৈ বৰকৈ যাব পৰা নাই কাৰণ এতিয়া বন্ধ। এতিয়া খুলিছে বাৰু, দেখুৱাম বাৰু লাহে লাহে আপোনালোকক। যোৰহাট নগৰখন একদম ধুনীয়াকৈ দেখাম আপোনালোকক। এতিয়া থুলমূলকৈ অলপমান দেখুৱাই থৈছোঁ আৰু। আমি এতিয়া ঘৰলৈ গৈ আছোঁ। কাপোৰৰ দোকান ঢেৰ আছে যোৰহাটত। আমাৰ যোৰহাটখনত চব বস্তুৱে পায়, আমি যোৰহাটক লৈ গৌৰৱ কৰোঁ। হয় বাৰু, নিজৰ জন্মভূমিখন লৈ পেলাই সকলোৱে গৌৰৱ কৰে, নিজৰ নিজৰ ঠাই লৈ পেলাই, নহয় জানো? ময়ো সেইবাবে গৌৰৱ কৰোঁ যোৰহাটক লৈ পেলাই। এখন দাঁত শৌচাখন নতুনকৈ খুলিছে, পিছে নতুন মানে হ'ল ছমাহমান, 8 মাহমান হ'ল পিছে খোলা। ৰেড চিগনেল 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 তই নামাৰিবি, ৰেড চিগনেল। এয়া আমাৰ কেন্দুগুৰি পাই গ'লোহি, কেন্দুগুৰি ঘৰৰ ওচৰ। আমাৰ কেন্দুগুৰিখনো আজিকালি, কেন্দুগুৰিখনত চব বস্তু পায়, চব বস্তু, কোনো বস্তুৰ অভাৱ নাই। এয়া
আমি এটা গাওয়ার রাস্তাত সোমাম ঘরলৈ আহি আছো। এয়া মাছ, ডাঙৰ ডাঙৰ মাছ সব পায়, পাচলিৰ পৰা আদি কৰি গ্ৰচাৰীৰ পৰা আদি কৰি ডক্টৰলৈকে সকলোৱে আছে কেন্দুগুৰিত। এইটো আমি পাৱাৰ ছেভেন বেটেৰী ল'লোঁ, লগালোঁ, গোটেই হোল ছেট নতুন হৈ গ'ল আৰু। আগৰ পুৰণি ছেট একদম ঘৰৰ পৰা গেট আউট কৰিলোঁ। পালোহি, গধূলি হ'ল, খুব গৰম লাগিছে, একদম সহ্য লাগিছে। ফ্ৰেছ হৈ লওঁ এতিয়া অলপমান, তাৰপিছত আপোনালোকক আৰু কিবা কিবি দেখুৱাই থাকিম বাৰু, চাই থাকিব আপোনালোকে। চকলেট আইচক্ৰীম বাৰু কোনে কোনে ভাল পায়? ডাঙৰৰ পৰা সৰুলৈকে আইচক্ৰীম সকলোৰে প্ৰিয়। খুব গৰম পৰিছে যিহেতু, সেইবাবে ঘৰতে বনালোঁ আৰু আপোনালোকৰ লগত ৰেচিপিটো শ্বেয়াৰ কৰি দিছোঁ। এয়া লৈছোঁ প্ৰথমে এটা আমূলৰ 250 মিলিলিটাৰৰ ফ্ৰেছ ক্ৰীম। এয়া লৈছোঁ চেনি গুড়ি কৰি লৈছোঁ, আৰু এয়া মিল্ক পাউডাৰ লৈছোঁ, পেষ্ট বনাই লৈছোঁ অলপমান ডাঠ কৰি। এয়া কোকো পাউডাৰ আৰু ভেনিলা এচেঞ্চ। এতিয়া আমি গোটেইখিনি মিক্স কৰি ল'ম। তাৰ আগতে আমি মিক্সাৰ গ্ৰাইণ্ডাৰৰ সহায়ত আমূল ক্ৰীমখিনি ফেটি ল'ম। প্ৰায় 10 মিনিটমান আমি মিক্সিত দি পেলাই এয়া এটা পনীয়া পেষ্ট হ'ব। আৰু ইয়াতে এতিয়া আমি চেনিৰ দি দিম, চেনি গুড়িখিনি দি দিম। আমি 2 চামুচ চেনি গুড়ি ইউজ কৰিছোঁ আৰু এতিয়া প্ৰথমতে পেষ্টটো দি দিছোঁ। ক্ৰীমৰ নিচিনা এটা পেষ্ট বনাই লৈছিলোঁ। আৰু আপোনালোকে নিজৰ পৰিমাণ অনুযায়ী, আন্দাজ অনুযায়ী, মানে আপোনালোকে যিমান মিঠা খাব বিচাৰে সেইটো মতে আপোনালোকে চেনি, কোকো পাউডাৰ এইখিনি জোখ কৰি ল'ব। আৰু মই মোৰ হিচাপত কৈছোঁ। এতিয়া আমি গোটেইখিনি এনেদৰে ভালদৰে ফেটি ল'ম আৰু শেষত 2-3 টোপাল ভেনিলা এচেঞ্চ এড কৰি দিম। এতিয়া ইয়াৰ পাছত আকৌ গোটেইখিনি ভালদৰে মিক্স কৰি ল'ম। তাৰপাছত এতিয়া আমি এটা এয়াৰ টাইট কণ্টেইনাৰত এইখিনি বাকি ল'ম প্ৰথমতে। আৰু বাকি লোৱাৰ পাছত ভালদৰে আমি সাঁফৰটো টান কৰি মাৰি দিম। আপোনালোকে ইয়াতে পলিথিন এখন ওপৰত দিও এয়াৰ টাইট কৰি ল'ব পাৰে। এতিয়া আমি এইটো অভাৰনাইট ফ্ৰিজত ৰাখিছোঁ, 6-8 ঘণ্টাত হৈ যায়। এতিয়া আমাৰ এইখিনি হৈ গ'ল আৰু কি ধুনীয়া চকলেট আইচক্ৰীম হৈছে, একদম ছফ্ট, বজাৰৰ সৈতে সোৱাদ একেই হৈছে, খাবলৈ বহুত টেষ্টি হৈছে। আপোনালোকে ভালদৰে মন কৰক, কিমান ধুনীয়া দেখিছেনে, ক্ৰিমি হৈছে, বহুত ভাল লাগিলে খাই। আপোনালোকেও এনেদৰে ঘৰতে অতি সহজতে কম বস্তুৰে বনাই চাব পাৰে। আৰু যদি ভাল পায় ৰেচিপিটো তেতিয়াহ'লে মোক কমেণ্ট কৰি জনাব। আজিলৈ মোৰ ব্লগটো ইমানতে সামৰণি মাৰিলোঁ। ধন্যবাদ।